Namaskar, exam aspirant Assam channel or annuity video loy hokoluke punor ebar swagatom janaisu. Azir video ti dami agontok Assam police SI examor karone kenedore prostuti solabo lagibo tar sombondhe alochona korim. Itimoddhe Assam police constable or advertisement to prokash pale gotike Assam police constable aru SI porikhar karone kidore nu ami prothom obosthat agbarhibo lagibo ba prostuti ami kidore arombho koribo lagibo tar uporote details or alochona korim gotike akha korisu video ti upor apnaluk যথেষ্ট সহায় হ'ব তেনেহলে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টিলে আগবাঢ়ো আহকচোন পুৰণ প্ৰথমে যিকোনো এটা এগজাম দিবলৈ যোৱাৰ আগত বা যিকোনো এটা এগজামৰ প্ৰস্তুতি চলোৱাৰ আগত আমি সিলেবাসখনৰ বিষয়ে ভালকৈ অধ্যয়ন কৰি ল'ব লাগিব যে সেই পৰীক্ষাটোৰ সিলেবাসখননো কি হয় কেনেকুৱা ধৰণৰ টপিকবিলাকৰ ওপৰত প্ৰশ্ন আহিব পাৰে অথবা সেই পৰীক্ষাটোত কিমান মাৰ্কছৰ কাৰণে অনুষ্ঠিত হ'ব নেগেটিভ মাৰ্কিং আছেনে নাই টোটেল মাৰ্কছ কিমান এই সবিশেষ আমি ভালকৈ চাই ল'ব লাগিব এক্সাম পেটাৰ্ণটোৰ বিষয়ে জানিব লাগিব আৰু বিশেষকৈ সিলেবাসখন আমি ভালকৈ জানিব লাগিব তেতিয়াহে আমি প্ৰস্তুতিটো সঠিক দিশত আগবঢ়াই নিব পাৰিম অ'কে যদি সিলেবাসত আমাৰ আসাম হিষ্ট্ৰি আছে আৰু আমি যদি পঢ়ি আছো ইণ্ডিয়ান হিষ্ট্ৰি তেতিয়াহ'লে আমাৰ মিছাতে সময় অপব্যয় হ'ব গতিকে সিলেবাসখন লৈ লোৱাটো কিন্তু খুবেই ইম্পৰ্টেণ্ট কথা গতিকে পৰীক্ষাটোৰ প্ৰস্তুতি চলোৱাৰ আগত পোনপ্ৰথমে আমাৰ এটাই কাম হ'ব যে আমি সিলেবাসখন ডাউনলোড কৰি লৈ প্ৰিণ্ট আউট কৰি ল'ব লাগিব বা আপোনালোকে সিলেবাসখন যিকোনো চৰ্চৰ পৰা ল'ব পাৰে কিন্তু লগত এখন সিলেবাস ৰখাটো খুবেই প্ৰয়োজন নেক্সট কথাটো হ'ল সিলেবাসখন লগত ৰাখিলে নহ'ব সেইখন আমি ডিটেইলছত ষ্টাডি কৰিব লাগিব যে সিলেবাসখনৰ কোনটো টপিকৰ কথা মেনশ্যন কৰিছে বা কোনটো টপিকৰ পৰা কিমান মাৰ্কছ আহিব সকলো যদি দিয়া আছে তেনেহ'লে আমি সেইসমূহ অলপ চাই ল'ম লাগিলে দুই এদিন সময় বেছিকৈ আমি সিলেবাসখনৰ নামত দিব লগা হ'ব পাৰে কিন্তু তথাপিও সিলেবাসখন যদি ভালকৈ আমি ৰিডিং কৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ যথেষ্ট সহায় হয় আৰু আমি যদি এটা টপিক পঢ়ি থাকোঁ তেতিয়াহ'লে সেই টপিকটো যদি আমি পঢ়ি থাকিলে সিলেবাসখন যদি আমাৰ মনত থাকে তেতিয়াহ'লে আমি গম পাওঁ যে এই টপিকটো সিলেবাসখনৰ এই টপিকটোৰ এটা টপিক হয় তাৰমানে এই টপিকটোৰ এটা পইণ্ট হয় এনেকৈ আমি সেই কথাটো গম পাওঁ গতিকে সিলেবাস জানি লোৱাটো কিন্তু খুবেই ইম্পৰ্টেণ্ট গতিকে প্ৰথম কাম হ'ব সিলেবাসখন আমি লগত লৈ সেইখনৰ বিষয়ে ভালকৈ দুদিনমান অধ্যয়ন কৰি লোৱাটো অ'কে আৰু সিলেবাসত কি কি থাকিব পাৰে তাৰ কিছু ইয়াত মই দুটামান ছাবজেক্ট দি দিছোঁ প্ৰথমটো হৈছে হিষ্ট্ৰী পলিটি ইকনমি লিটাৰেচাৰ এটচেট্ৰা চ' এইসমূহৰ ওপৰতে পৰীক্ষাটোত আহিব ইণ্ডিয়ান আৰু আসাম হিষ্ট্ৰী ইণ্ডিয়ান পলিটি ইণ্ডিয়ান ইকনমি লিটাৰেচাৰৰ বিষয়ে আহিব ইণ্ডিয়ান আৰু আসাম দুয়োটাৰ বিষয়ে আহিব লিটাৰেচাৰৰ গতিকে আমি এইখিনি বস্তু কিন্তু চাব লাগিব আৰু আসাম পুলিচ এছ আইৰ চিলেবাছৰ ওপৰত ইতিমধ্যে আমাৰ চেনেলত এটা ভিডিঅ' আগবঢ়োৱা হৈ আছে গতিকে সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম তাত গৈ চাই ল'ব পাৰিব অ'কে চ' চিলেবাছৰ বিষয়ে মই ইয়াত সবিশেষ আলোচনা নকৰোঁ চ' নেক্সট ইম্পৰ্টেণ্ট বিষয়টোলৈ আমি আগবাঢ়োঁ সেইটো হৈছে টাইম মেনেজমেণ্ট অ'কে চ' টাইমটো আমি কেনেকৈ মেনেজ কৰিম যিসকলে কেৱল পৰীক্ষাটোৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণে সিমান এটা মেনেজ কৰিব লগা নহয় তেওঁলোকে যথেষ্ট সময় পায় ৰাতিপুৱা দুপৰীয়া গধূলি গোটেই সময়খিনি তেওঁলোকে প্ৰিপেয়াৰেশ্যনৰ নামত দিব পাৰে কিন্তু টাইম মেনেজমেণ্টটো সেইসকলৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ যিসকলে অলৰেডি কিবা এটা জবত কৰি আছে অলৰেডি কিবা এটা জব তেওঁলোকে কৰি আছে প্ৰাইভেটেই হওক বা গভৰ্ণমেণ্টেই হওক কিবা এটা জব তেওঁলোকে কৰি আছে তাৰপিছতো তেওঁলোকে আসাম পুলিচ এছ আই এক্সাম দিব বিচাৰে চ' তেওঁলোকৰ কাৰণে কিন্তু টাইম মেনেজ কৰাটো খুবেই ইম্পৰ্টেণ্ট গতিকে কিদৰে পঢ়িব কোনটো সময় কোনটো ছাবজেক্টৰ নামত দিব সেইটো আগতীয়াকৈ ডিচাইড কৰি লোৱাটো ভাল হয় আৰু কোনখিনি সময়ত কি ছাবজেক্ট পঢ়িব বা ৰাতি কি পঢ়িব মেথছৰ প্ৰেক্টিছ কেতিয়া কৰিব গোটেইখিনি এখন ৰুটিন আকাৰে যদি বনাই লয় তেওঁলোকৰ সুবিধা হ'ব কিন্তু ৰুটিনখন বনালেই নহ'ব ৰুটিনখন আমি কনচিষ্টেণ্টলি ফ'ল' কৰিব লাগিব সেইটো বেছি ইম্পৰ্টেণ্ট হয় আৰু ৰুটিন বনাই পঢ়িব পাৰে আপোনালোকে যদি এসপ্তাহমান ৰুটিনখন ভালকৈ ফ'ল' কৰি পঢ়ে নিজেই অনুভৱ কৰিব পাৰিব যে কিমান ডিচিপ্লিন হিচাপে আপোনালোকে গোটেই ছাবজেক্টখিনি কভাৰ কৰি যাব পাৰিছে কাৰণ আমি যদি এটা দিনত এটা ছাবজেক্টেই পঢ়োঁ আমাৰ কিন্তু চিলেবাসখন কমপ্লিট নহ'ব চিলেবাস যথেষ্ট ডাঙৰ হয় আৰু জি কে বুলি কোৱাৰ লগে লগে আমি জানো যে বহুত বস্তু সোমাই পৰে জি কেৰ শব্দটোতে হিষ্ট্ৰী পলিটি কাৰেণ্ট এফেয়াৰ্ছ সকলো ইনক্লুড হৈ থাকে সেইকাৰণে জি কেৰ চিলেবাসখন বহুত বেছি ডাঙৰ চ' এদিনত যদি আমি এটা ছাবজেক্ট পঢ়োঁ আমাৰ কিন্তু চিলেবাস ৰৈ যাব সেইকাৰণে আমি টাইমখিনি প্ৰপাৰ মেনেজ কৰিব লাগিব আৰু যিসকলে অনলি এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণেও এইটো ইম্পৰ্টেণ্টেই হয় কাৰণ কোনটো সময়ত কি ছাবজেক্ট পঢ়িব লাগিব সেইখিনি জনাটো দৰকাৰ আৰু কোনটো ছাবজেক্টত উইক হয়
যদি কোনো এজন ব্যক্তি মেথছত উইক হয় তেতিয়াহ'লে তেওঁ মেথছত বেছি সময় দিব লাগিব, বা কোনোবা যদি ইংলিছ ছেকশ্যনত উইক হয় তেওঁ ইংলিছখিনিত বেছি সময় দিব লাগিব, অথবা এনেকুৱাও কিছুমান এস্পাইৰেণ্ট আছে যিসকলে হয়তো এন চি আৰ টি পঢ়া নাই এতিয়ালৈকে, গতিকে তেওঁলোকে যিমান সোনকালে পাৰে এন চি আৰ টি কেইখন পঢ়ি শেষ কৰিব লাগিব। চ' তেনেকৈ নিজেই প্ৰপাৰ টাইমটো মেনেজ কৰি ল'ব লাগিব। অ'কে, চ' টাইম মেনেজমেণ্টৰ সকলোৰে টাইম টেবুলটো বেলেগ বেলেগ হ'ব, সকলোৰে যিহেতু দৈনন্দিন কামবোৰ বেলেগ বেলেগ হ'ব পাৰে, কাৰোবাৰ হয়তো দিনটো ঘৰতে থাকিব পাৰে আৰু কোনোবাই হয়তো অফিচ যাব পাৰে, গতিকে সকলোৰে টাইম টেবুলখন বেলেগ বেলেগ হ'ব। চ' নিজৰ সুবিধামতে নিজে এখন টাইম টেবুল প্ৰস্তুত কৰক, আৰু যিসকলে এতিয়া অলৰেডি জব কৰি আছে তেওঁলোকৰ হয়তো অলপ কষ্ট হ'ব, কিন্তু উপায় নাই, যিহেতু আসাম পুলিচ এছ আৰ নটিফিকেশ্যন ওলাই গ'ল, আমি এইকেইদিনতেই যিমান পাৰোঁ সিমান সময় সেইটোৰ নামত দিয়াটো ভাল হ'ব। লাগিলে আপোনালোকে দুঘণ্টা কমকৈ শুৱক ৰাতি, কিন্তু সেই সময়খিনি পঢ়াৰ নামত ইউজ কৰক। অ'কে, চ' এইখিনিয়ে ক'ব পাৰিম। নেক্সট পইণ্টটো হৈছে ইম্পৰ্টেণ্ট ষ্টাডি মেটেৰিয়েল, ক'ৰ পৰা পঢ়িলে আমাৰ লাভ হ'ব। সেই কথাটো বহুতে কমেণ্ট ছেকশ্যনত সুধি থাকে যে আসাম পুলিচ এছ আই এক্সামৰ কাৰণে আমি ক'ৰ পৰা পঢ়িব লাগিব। চ' প্ৰথম কথা, আমি এন চি এ আৰ টি অথবা ছেবাৰ কিতাপখিনি আমি পঢ়িবই লাগিব। যিসকলে এন চি আৰ টি পঢ়িব নোৱাৰে বা এন চি আৰ টি পঢ়িব খোজা নাই, ছেবাৰ কিতাপ পঢ়িলেও কিন্তু কাম হ'ব। অ'কে, এইটো নকওঁ যে অকল এন চি আৰ টিয়ে পঢ়িব লাগিব, এন চি আৰ টিখিনি পঢ়িলে ভাল হয়, কিন্তু ছেবাৰ কিতাপো যদি আপোনালোকে পঢ়িব বিচাৰে তেতিয়াহ'লেও ভাল। ইভেন ছেবাৰ কিতাপখিনি যদি আমি পঢ়োঁ তেতিয়াহ'লে কিন্তু আমি অসমৰ কিছুমান বিষয়ো একেলগে পঢ়াটো হৈ যাব, তাৰমানে আসাম জিঅ'গ্ৰাফি, আসাম হিষ্ট্ৰী সেইখিনিও আমি ছেবাৰ কিতাপত পাম। গতিকে নিজৰ ইচ্ছা, এন চি আৰ টিও পঢ়িব পাৰে, ছেবাৰ কিতাপো পঢ়িব পাৰে, সেইটো সম্পূৰ্ণ নিজৰ ওপৰত, কিন্তু আমি বেছিক এই এন চি আৰ টি বা ছেবাৰ কিতাপৰ পৰা ষ্টাৰ্ট কৰিব লাগিব। পোনপ্ৰথমে আমি কিন্তু লক্ষ্মীকান্ত পঢ়িলে নহ'ব, বা লুচেনখন পঢ়াৰ সলনি যদি আমি এন চি আৰ টি কিতাপ বা ছেবাৰ কিতাপ পঢ়োঁ তেতিয়াহ'লে পিছত যেতিয়া আমি লুচেন কিতাপখন পঢ়িম তেতিয়াহ'লে আমাৰ অলপ ইজি লাগিব। অ'কে, চ' মই এইটোৱে ছাজেষ্ট কৰিম যে এন চি আৰ টি বা ছেবাৰ কিতাপৰ পৰাই নিজৰ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰক। হয়তো এনেকুৱা কিছুমান এস্পাইৰেণ্ট আছে যিসকলে অলৰেডি এন চি আৰ টি কিতাপ পঢ়ি থৈছে, তেওঁলোকে যিমান পাৰে এইকেইদিন ৰিভিজন কৰক, বা তাৰ আনুষংগিক কিছুমান টপিক যিসমূহ তেওঁলোকে পঢ়া নাই বা ৰৈ গৈছে সেইসমূহৰ ওপৰত গুৰুত্ব দিয়ক, বা যিটো ছেকশ্যনত তেওঁলোক উইক হয় সেই ছেকশ্যনটোৰ ওপৰত গুৰুত্ব দিয়ক। চ' ষ্টাডি মেটেৰিয়েলত প্ৰথমতে মই ছেবা আৰু এন চি আৰ টি কিতাপৰ কথাই ক'ম। নেক্সট আমি নিউজ পেপাৰ এখন ফ'ল' কৰিব লাগিব, বা যিসকলৰ নিউজ পেপাৰ পঢ়িব সময় নাই তেওঁলোকে আজিকালি ইউটিউবত যথেষ্ট কাৰেণ্ট এফেয়াৰ্ছৰ কিছুমান ভিডিঅ'ৰ চেনেল পোৱা যায়, বহুতো চেনেল আছে যিসকলে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ কৰায়, গতিকে তেনেকুৱা চেনেল এটা যদি ডেইলি ফ'ল' কৰে তেতিয়াহ'লেও কিন্তু যথেষ্ট এক্সামৰ পইণ্ট অফ ভিউৰ পৰা কভাৰ হৈ যায়। নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা এইখিনি মই কৈ আছোঁ, যিহেতু ময়ো কিছু এনেকুৱা ধৰণৰ এক্সাম অলৰেডি ক্লিয়াৰ কৰিছোঁ, গতিকে ৰিটেন এক্সামৰ ক্ষেত্ৰত আমি কাৰেণ্ট এফেয়াৰ্ছ যদি ইউটিউব চেনেলৰ পৰা ফ'ল' কৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ যথেষ্ট কমন পৰে পৰীক্ষাত, গতিকে নিউজ পেপাৰ যে পঢ়িব লাগিব তেনেকুৱা নহয়। অ'কে, চ' ষ্টাডি মেটেৰিয়েলৰ বিষয়ে এইখিনিয়ে ক'ম। তাৰ উপৰিও যদি কোনোবাই বেলেগ কিতাপ ফ'ল' কৰিব বিচাৰিছে, লুচেন জি কেৰ কথা ইতিমধ্যে মই কৈছোঁ, লগতে জি কেৰ মনোহৰ পাণ্ডে কিতাপখন ভাল হয়, আৰু অসমৰ কাৰণে আমি শৈলেন বৈশ্য কিতাপখন ফ'ল' কৰিব পাৰোঁ, লগতে আসাম ইয়েৰ বুকখন কিন্তু ইম্পৰ্টেণ্ট বুক হয়। অ'কে, এইকেইখন কিতাপেই ল'ব লাগে, বহুত বেছি চ'ৰ্চলৈ আমি যাব নালাগে, তেতিয়া কনফিউজনহে সৃষ্টি হ'ব ক'ৰ পৰা কি পঢ়িম, গতিকে দুই এখন কিতাপতেই নিজৰ প্ৰিপেৰেশ্যনটো ৰিজিট কৰক, বহুত বেছি চ'ৰ্চলৈ নাযাব, কিন্তু সেই কিতাপকেইখনেই ভালকৈ ষ্টাডি কৰক। অ'কে, চ' এইখিনিয়ে আছিল ইম্পৰ্টেণ্ট কথা। এই তিনিটা বস্তু যদি আমি গুৰুত্ব দিওঁ এইকেইটা ক্ষেত্ৰত তেতিয়াহ'লে ধুনীয়াকৈ আমাৰ কম দিনতো ভালকৈ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট হৈ যাব। আৰু এটা কথা এইখিনিতে মই কৈ থওঁ, অকল পঢ়ি গ'লেই নহ'ব, মক টেষ্ট দিব লাগিব। মক টেষ্টবোৰ দিলেহে আমি নিজৰ প্ৰিপেৰেশ্যনৰ লেভেলটো গম পাওঁ, গতিকে মক টেষ্টবোৰ দি থাকিব, তেতিয়াহে নিজৰ প্ৰিপেৰেশ্যনৰ লেভেলটো নিজেই গম পাব যে কিমানখিনি আপুনি পাৰিছে কৰিব এক্সামত, আৰু আপোনাৰ নিজৰ ব্ৰেইনটো পৰীক্ষাৰ কাৰণে ৰেডি হ'ব, গতিকে মক টেষ্টবিলাক দি থাকিব। অনলাইন বহুতো বেছি মক টেষ্ট পোৱা যায়, গতিকে সেই অনলাইন মক টেষ্টবোৰ দিলেই হ'ল। চ' এইখিনিয়ে আছিল, যদি চাই ভাল লাগিল লাইক এটা কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যিসকলে আসাম পুলিচ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, লগতে আমাৰ চেনেলত যদি আজি প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।